কৰিব পৰা নাছিল। আমাৰ চৰকাৰ অহাৰ লগে লগে কেন্দ্ৰীয় চৰকাৰৰ এই আঁচনিবিলাকৰ বিপৰীতে যিটো ষ্টেট শ্বেয়াৰ, এই ষ্টেট শ্বেয়াৰসমূহ মুকলি কৰি দিয়া হৈছে আৰু ইতিমধ্যে আমাৰ ৰাজ্যখনত কেন্দ্ৰীয় চৰকাৰৰ এই আঁচনিসমূহৰ ৰূপায়ণ ইতিমধ্যে দ্ৰুতগতিত বৃদ্ধি পাইছে। আজি যদি আমি উদাহৰণ হিচাপে আপোনালোকক দিওঁ, স্বচ্ছ ভাৰত অভিযানৰ অধীনত ইতিমধ্যে ৰাজ্যখনত প্ৰায় 80 লাখৰ ওচৰা ওচৰি শৌচাগাৰ নিৰ্মাণ কৰা হ'ল। তাৰ উপৰিও অন্যান্য যিবিলাক আমাৰ আঁচনি আছে NLCPৰ অধীনতে হওক বা অন্যান্য আঁচনিবিলাকতো ৰাজ্য চৰকাৰে ষ্টেট শ্বেয়াৰ মুকলি কৰি দিয়াৰ কাৰণে আজি এইখিনি দ্ৰুত ৰূপায়ণ সম্ভৱ হৈছে। গতিকে বন্ধুসকল, আজি বিত্তীয় ব্যৱস্থাটোক আজি শক্তিশালী ৰূপত, আজি বিত্তীয় ব্যৱস্থাটোৰ যিবিলাক বিশৃংখলা, এই বিশৃংখলাবিলাক দূৰ কৰি ৰাজ্যখনক দ্ৰুত উন্নয়নৰ ক্ষেত্ৰত আগুৱাই লৈ যোৱাৰ কাৰণে আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত, বিত্তমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত যিসমূহ ইতিমধ্যে ব্যৱস্থা হৈছে, এই ব্যৱস্থাসমূহ আমি ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ ফালৰ পৰা আমি মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়াক আমি অভিনন্দন জনাইছোঁ আৰু ৰাজ্য চৰকাৰক, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, আমি অভিনন্দন জনাইছোঁ। ইতিমধ্যে আপোনালোকে দেখিছে যে আমি আজি বিত্তমন্ত্ৰী ডাঙৰীয়াই অতি দায়বদ্ধতাৰে ৰাজ্যখনৰ জনসাধাৰণৰ সন্মুখত আমাৰ চৰকাৰে দাখিল কৰা যি বাজেট, এই বাজেট ব্যয়ৰ যি খাটিয়ান দাঙি ধৰিলে, ই সমগ্ৰ ভাৰতবৰ্ষত এক নতুন পৰম্পৰাৰ সৃষ্টি কৰিব আৰু ভাৰতবৰ্ষৰ উন্নত যিবিলাক ৰাজ্য, এই ৰাজ্যবিলাকৰ লগত সমানে ফেৰ মাৰি যাব পৰাকৈ আমাৰ বিত্তীয় ব্যৱস্থাটোক আমি, বা আমাৰ যিটো ফাইনেন্সিয়েল মেনেজমেণ্ট যিটো ছিষ্টেম, ৰাজ্যখনৰ যিটো বিত্তীয় ব্যৱস্থাপনা, অতি দক্ষতাৰে আজি মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়াই এইখিনি কৰিবলৈ সক্ষম হোৱাৰ বাবে আমি ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ ফালৰ পৰা আমি বিত্তমন্ত্ৰী ডাঙৰীয়াক, ৰাজ্য চৰকাৰক, প্ৰত্যেকজন মন্ত্ৰীক, আমি বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অভিনন্দন জনাইছোঁ। আৰু ইয়াৰ পিছৰ যিখিনি বক্তব্য মই আগবঢ়াবৰ বাবে জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া, মই অনুৰোধ জনাইছোঁ। শ্ৰদ্ধাৰ সাংবাদিক বন্ধুসকল, আপোনালোক সকলোৱে অৱগত যে আজি আমাৰ মাননীয় বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 2018-19 বিত্তীয় বৰ্ষৰ আয় আৰু ব্যয়ৰ সাময়িক খতিয়ান অসম বিধানসভাৰ মজিয়াত দাঙি ধৰিলে। আৰু এই যে এক নতুন পৰম্পৰা, এই পৰম্পৰা আৰম্ভ কৰাৰ পিছত আমি বিজেপি দলৰ হৈ মাননীয় বিত্তমন্ত্ৰী আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই ধন্যবাদ দিয়াৰ উদ্দেশ্যে আৰু তেখেতসকলে বা অসম চৰকাৰখনে লোৱা সবল পদক্ষেপখিনিৰ বিষয়ে জনাবৰ কাৰণে এই সংবাদমেলৰ আয়োজন কৰিছিলোঁ। ইতিমধ্যে সুভাষ দত্ত ডাঙৰীয়াই আপোনালোকক তথ্যভিত্তিক বিস্তৃতভাৱে কথাখিনি কৈছে। আপোনালোক সকলোৱে জানে যে 2016 চনৰ 24 মে' তাৰিখে যেতিয়া আমাৰ চৰকাৰখন দায়িত্বলৈ আহিছিল, চৰকাৰখনে দায়িত্ব লৈছিল, তেতিয়া প্ৰথমখন বাজেটৰ সময়তে বিত্তমন্ত্ৰী ডাঙৰীয়াই এক শ্বেতপত্ৰযোগে কৈছিলে যে আমি বিত্তীয় সংস্কাৰণ কৰিম। আৰু আপোনালোক প্ৰত্যেকেই অৱগত যে ভাৰতবৰ্ষ যেতিয়া স্বাধীন হৈছিলে, এই স্বাধীন ভাৰতবৰ্ষৰ সময়ত প্ৰথম অৱস্থাত অসম বিত্তীয়ভাৱে টনকিয়াল এখন আগশাৰীৰ ৰাজ্য আছিল আৰু প্ৰায় 70টা বছৰ বেছিভাগ দিনেই কংগ্ৰেছ দলৰ চৰকাৰে এই ধৰণৰ কিছু খেলিমেলি ধৰণৰ কাম কৰাৰ কাৰণে আজি আমি সেই উন্নত বিত্তীয় অৱস্থা ৰাজ্যখনে কি পৰ্যায়লৈ আহিলোঁ আপোনালোকে দেখিছে। আৰু সেইকাৰণে আমাৰ চৰকাৰখনে দায়িত্ব লোৱাৰ পিছতে বিত্তমন্ত্ৰী ডাঙৰীয়াই এই শ্বেতপত্ৰ দি কৈছিলে যে আমি বিত্তীয় সংস্কাৰ কৰিম আৰু বিত্তীয় সংস্কাৰৰ মাজেৰে আমি দেশখনক এক উন্নত শক্তিশালী ৰাজ্য হিচাপে, ভাৰতবৰ্ষৰ 5খন শক্তিশালী উন্নত ৰাজ্যৰ নামত অসমৰ ৰাজ্যৰ নাম থাকিব লাগিব, এই ধৰণৰ পৰিৱেশ এক সৃষ্টি কৰিম। আৰু বিগত দিনত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত সেই ধৰণৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। আৰু এই বিত্তীয় সংস্কাৰৰ এক সবল পদক্ষেপ হ'ল আজি যি আয় ব্যয়ৰ খতিয়ান দিছে,
এই আই ব্যয়ৰ খতিয়ানৰ মাজেৰে আমাৰ চৰকাৰখনে ৰাইজৰ প্ৰতি থকা দায়বদ্ধতা দেখুৱাইছে। কিন্তু বিগত কিছুমান দিনত আমি দেখিছোঁ যে কেগৰ ৰিপৰ্টক লৈ বা বিভিন্ন ধৰণৰ ভয় নোহোৱা ধৰণৰ এক ধৰণৰ যিটো মানে কোনো প্ৰকৃত তথ্যৰ মাজলৈকে নগৈ বিভিন্ন সংবাদ মাধ্যমত বা বিভিন্ন বিরোধী দলের নেতাও কালিও দেখিছো বিরোধী দলের দুই এক নেতায় হকে বিহকে বিভিন্ন বিশেষ কংগ্রেস দলের কিছু নেতায় হকে বিহকে কিছু কথা কোয়া আরম্ভ করেছে। তেওঁলোকে নিজের গাত এবার স্বীকৃতি চাওক যে তেখেত সকলে যেতিয়া সরকার চলাইছিল সেই সময়ত অসমৰ বিত্তীয় অবস্থা কি আছিল আর তেখেত সকলের আয় বয়ের হিসাব কেতিয়াবা অসমৰ জনসাধারণক দিছিল জানো? আর আয় বয়ের হিসাব কি আছিল 2016 চনের আগত চৰকাৰসমূহে বিশেষকৈ কংগ্ৰেছ দলে 15 বছৰ চৰকাৰ চলাওঁতে কি ধৰণৰ আয় বয়ৰ হিচাপ আছিল, এক্সপেণ্ডিচাৰ কি ধৰণে কৰিছিল তাৰ হিচাপ তেওঁলোকে ৰাইজক দিয়ক আৰু তাৰ পিছত আমাক সমালোচনা কৰিব আৰু আমাক সমালোচনা কৰাৰ অধিকাৰ তেওঁলোকে তেতিয়াহে পাব যেতিয়া তেওঁলোকে কৰি যোৱা বিগত 15টা বছৰৰ হিচাপ দিয়ে। কিন্তু এই কথাটো নহয় যে তেওঁলোকে বেয়া কাম কৰিলে তাৰ কাৰণে আমি কৈ থাকিম আৰু তাৰ সংশোধনী নকৰিম, এইটো হ'ব নোৱাৰে। আমি দেখুৱাইছোঁ যে আমি সংস্কার করিম বলে আমার সরকারখনে দায়িত্ব লওয়ার দিনখনে কৈছিল আৰু এই সংস্কারের যে ব্যবস্থা এই ব্যবস্থা আজি এই আয় বয়ের হিসাবের মাজেৰে আপোনালোকক দিয়া হল। আর এই ব্যবস্থা আপোনালোকে যদি চাই আমি যিখন ৰাজ্যয় এটা সময় আছিল যে কংগ্রেস দলে হয় সমালোচনা কৰা কংগ্রেস দলকে মই কৈছোঁ যে তেওঁলোকৰ দিনত যত 40-45% 50% উপরত কেতিয়াও বয় করিব নোৱাৰা অবস্থা আছিল, বিগত আমি 3টা বছৰে 70% বয় করি এই বছর আমার রাজ্যখনত ইলেকশনের কারণে কোড অফ কন্ডাক্ট প্রায় ফেব্রুয়ারি মার্চ মাহত চলি থাকার পিছতো আমি 65% সাময়িকভাবে 65%ৰ অধিক খরচ করি বা তার আগের 2টা বছৰ প্রায় 70% খরচ করি, কারণ অসমের এই ধরনের পরিবেশের মাজত এই ধরনের আমার ব্যবস্থাটোর মাজত এই যে সংস্করণ, এই সংস্করণটোর উপর বা এই সংশোধনটোর উপর আপনাদের রাইজর দৃষ্টিপাত করব বলে আশা রাখিছো। নিশ্চয়কৈ এই কথাটো স্পষ্ট যে আমি বিচাৰো যে 100% খরচ হোক, 100% আমি খরচ করার পর্যায়লৈকে আহো। আজি 40-50% পৰা 70 আহিছোঁ তাক প্ৰশংসা নকৰি আমি কিয় 70% কৰিলোঁ, কিয় 100% কৰিব পৰা নাই, সেই ধৰণৰ সমালোচনাৰে কাম কৰাৰ যি স্পৃহা বা কাম কৰাৰ যি প্ৰয়াস আমাৰ চৰকাৰখনে কৰিছে সেই চৰকাৰখনক হতাশ কৰিবৰ কাৰণে এই ধৰণৰ কথা যাতে যিসকলে কৈছে তাক আপোনালোকে উৎসাহিত নকৰিব বুলি আমি আশা ৰাখিছোঁ। এইবাৰ আপোনালোকক এটা তথ্য, মাত্ৰ এটা তথ্যৰ মাজেৰে মই কথাখিনি ক'ব বিচাৰিছোঁ যে আজিলৈকে স্বাধীনতাৰ পিছত আজিলৈকে কেতিয়াবা মূলধনী ব্যয় যাক আমি কেপিটেল এক্সপেণ্ডিচাৰ বুলি কওঁ 15,000 কোটি টকাৰ সীমা স্পৰ্শ কৰিলে, 15,000 কোটি টকা এটা বছৰত মূলধনী ব্যয় কৰাৰ নজিৰ আজিলৈকে কেতিয়াও নাছিল। এইবাৰৰ যদি আপোনালোকে চায় যে কেপিটেল এক্সপেণ্ডিচাৰত আমি প্ৰায় 14,314 কৰোৰ, এই যে 15,000 কোটি টকা য'ত 54%, এই যে আমি সীমা কেপিটেল, বাকি মই ৰেভিনিউ এক্সপেণ্ডিচাৰৰ কথা নকওঁ, ৰেভিনিউ এণ্ড কেপিটেল মিলাই আমি 65% গৈছোঁ, কেপিটেল এক্সপেণ্ডিচাৰ 54% কৰাটো কি ধৰণৰ আমাৰ চৰকাৰখনৰ প্ৰয়াস, নিৰন্তৰ চলাই থকা প্ৰয়াস আৰু এই চৰকাৰৰ চলাই থকা প্ৰয়াসৰ আমাৰ সফলতা, সেইটো আপোনালোকে লক্ষ্য কৰি সেই ধৰণে আপোনালোকে অকণমান আমাৰ ৰাইজে আমাৰ চৰকাৰখনে কৰা কথাখিনি ৰাইজৰ ওচৰলৈ নিব বুলি আশা ৰাখিছোঁ। আপোনালোকে প্ৰত্যেকেই জানে যে আমাৰ চৰকাৰখনে যিসমূহ মুখ্য ধ্বজাবাহী আঁচনি লৈছিল বা আমাৰ যিসমূহ আঁচনি আছিল, বিশেষকৈ আপোনালোকে জানি সুখী হ'ব যে এই বছৰ আমি প্ৰায় 10 লাখতকৈ অধিক মানুহক কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনিৰ অধীনত সামৰি ল'ব পাৰিছোঁ। এই ধৰণৰ যিসমূহ ৰাইজৰ সাধাৰণ ৰাইজৰ কাম হোৱা, সাধাৰণ ৰাইজৰ উপকৃত হোৱা যিসমূহ আঁচনি আজি আমাৰ ছিগনেচাৰ প্ৰজেক্ট প্ৰতিটো বিধানসভা সমষ্টিতে 10 কোটি টকাকৈ একক এটা ছিগনেচাৰ প্ৰজেক্ট কৰা হৈছিল। আজি আমি 126টা সমষ্টিত এই ছিগনেচাৰ প্ৰজেক্টৰ অনুমোদন দি কাম আৰম্ভ কৰা পৰ্যায়লৈ আহিছোঁ। মাত্ৰ 6টা সমষ্টি আছে, সেই 6টা সমষ্টি অতি কম দিনৰ ভিতৰত আমি কৰিম বুলি আজি বিত্তমন্ত্ৰী ডাঙৰীয়াই তেওঁৰ খতিয়ানত স্পষ্টভাৱে কৈছে।
এই যে এই ধরনে যে আমি কামসমূহ করছো এই কামসমূহ রাইজর ওসরলে লই যাওক, রাইজক কম্পারেটিভ যে তুলনামূলক যেখানি কথা যি ধরনের আমি সংস্কার করে আগবাড়ি গেছি সেই কথাখিন রাইজর মাজলকে লই যাওক। আর অন্যথা আপনাদের ইমান পার্সেন্ট খরচ হল, ইমান কম খরচ হল, এই ধরনের যে মানে খরচ নোহা ধরনের রাইজক বুঝাবলে চেষ্টা করেছে তার যে আগর তুলনা সেই তুলনামূলকভাবে যে আমি 70% গলো, এই 15,000 কোটি টাকা যে মূলধনী ব্যয় খরচ করবা হলো, এই যে সরকারখনের কর্মদক্ষতা, এই কর্মদক্ষতাখানি রাইজর মাজলে নিব বলে আশা রাখিছো, আপনার তাকে অনুরোধ করছো। আর আমার দলের ফলেরপরা আমি সরকারখনক বিত্তমন্ত্রী ডাঙরিয়াক মুখ্যমন্ত্রী ডাঙরিয়াক ধন্যবাদ জ্ঞাপন করেছো যে তেখেত সকলের সবল নেতৃত্বের সবল পদক্ষেপে আজি এক বিত্তীয় সংস্কারের যে ব্যবস্থা হাতত লৈছিল সেই বিত্তীয় সংস্কারের ব্যবস্থা এক সুন্দর ব্যবস্থার মানে আগবাড়ি যাব পারিছে। আর এই ব্যবস্থা আরো অধিক ফলপ্রসূ হোক তার কারণে সংবাদ মাধ্যমের সহায় সহযোগিতার লগতে আমি আমার ফলেরপরা যে সহায় সহযোগিতা বা করবলগিয়া থাকে আমি সেইখিনি করার সদায় প্রয়াস করিম যাতে আমার সরকারখানে অন্যান্য উন্নত রাজ্য বা আজি আপনাদের এই তথ্যসমূহ দিয়ার লগেলগে গুজরাট, মধ্যপ্রদেশ, ভারতবর্ষের যে উন্নত রাজ্য বলে আপনাদের ভাবে তার এক্সপেন্ডিচারের তথ্যটা আনি চাই এবার কম্পেয়ার করবছ কেগর রিপোর্টটা দিয়ার লগেলগে লগতে এই কথা যে মধ্যপ্রদেশের কিমান এক্সপেন্ডিচার হল, গুজরাটত কিমান এক্সপেন্ডিচার হয়েছিল আর অসম কিমান করেছে তার সংখ্যাটা চাব যে আমি আজি অসমের দরে রাজ্য যি রাজ্য আগতে 40-45% এক্সপেন্ডিচারত থাকি তার ওসরলে যাব পরা নাছিল আজি 70% সেই উন্নত রাজ্যসমূহ সমানে সমানে ফের মারিবা অবস্থা হয়েছে। এইটা কথা ঠিক যে আমার আশা হল যে 100% খরচ হোক, 100% খরচ কর মূলধনী বয় আজি 15,000 কোটি পাইছে, মূলধনী বয় কালিলেকে 30,000 কোটি লেগে যাও, সেই ধরনের ব্যবস্থা আমার আহক সেটা আমি বিশ্বাস আশা করু। কিন্তু এই যে সংস্কারমূলক কামেরে আমি যে এই কামখিনি করছো তাক ঋণাত্মকভাবে নেদেখাই ধনাত্মক দিকটা যাতে রাইজর আগত দেখে যে প্রকৃত সত্য সেই সত্যখিনি দেখাব বলে আশা রাখি আপনার সকলকে এই কথাখিনি অনুরোধ জানাই।